হ্যালো এভরিওয়ান, গুড মর্নিং। আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জানিছোঁ। আজি মনটো বহুত ফূৰ্তি লাগি আছে। আজি মানে ফাৰ্ষ্ট বিয়াৰ পিছত ফাৰ্ষ্ট টাইমৰ কাৰণে মাহঁতৰ ঘৰলৈ যাম। মাহঁত আহি আছে আজি, আৰু কোন কোন আহিব আপোনালোকক দেখাই থাকিম। আৰু ৰাতি থকাকৈ ফাৰ্ষ্ট টাইমৰ কাৰণে গৈছোঁ, বহুত মজা লাগি আছে। ঘৰত গৈ কেনেকুৱা মানে, ইমান দিনৰ পৰা যোৱাই নাই। যাম এতিয়া ঘৰলৈ, পূৰা ঠিকছে ঘূৰিম টাউনত। ইয়াতে আৰু ঘৰতে সোমাই আছোঁ, কিন্তু যোৱাই নাই। আৰু নতুন বোৱাৰী আৰু ক'ত যাব, বেছিকৈ ঘূৰি ফুৰিলেও বেয়া বুলি ক'ব। সেইকাৰণে ঘৰতে সোমাই আছোঁ, আৰু ঘৰতেতো পিতৃদায় ফুৰিব পাৰিম। একদম পূৰা ফূৰ্তি লাগি আছে। আৰু কোন কোন আহিব আমাৰ ঘৰৰ পৰা আপোনালোকক দেখাই আছোঁ, চাই থাকক মোৰ লগত। এতিয়া জলদি জলদি কাপোৰবিলাক পেকিং কৰি ল'মগৈ, আৰু সিহঁতে আহিলেতো ভাত চাত বনাব লাগিব ন, তেতিয়া পেকিং কৰিব টাইমেই নাপাম। এতিয়া পেকিং চেকিং কৰি লওঁ, গা চা ধুই একে মই গোটেই আজৰি। আৰু ভাত খালোঁ, নাৰিকলৰ লাড়ু চাবা, সন্ধিয়ালে চাবা, সন্ধিয়া চব গম পাই যাবা। কিবা চাম নহয়, আজি কিবা বনাই ঠিক নাই তেওঁ, যিয়ে বনাওক আপোনালোকক দেখাইছোঁ। দেখাম পিছত বোলে দেখাব কিবা বনাই, মোক বোলে ছাৰপ্ৰাইজ দিব। মাহঁত আহি আছেতো, সেইকাৰণে বনাই আছে কিবা এটা ন। নাৰিকলৰ পানী খাবা নেকি তুমি? তুমি খোৱা, ঠিক আছে মই খাওঁ। হা আৰু তাৰপৰা পিঠাগুড়ি অলপমান আনি কিনে মই আকৌ বৰপিঠা বনাম। ইয়াত ঢাকি থৈ দিছোঁ, আজি ফাৰ্ষ্ট টাইমৰ কাৰণে বৰপিঠা বনাম। কি হ'ব ঠিক নাই আৰু, দেখাম আপোনালোকক কি পিঠা বনাওঁ আজি, কেনেকুৱা হয় পিঠাকেইটা দেখাম বাৰু, কিন্তু কি হ'ব ঠিক নাই আৰু। পিঠাগুড়িখিনি ঘুলি থৈ দিছোঁ বাৰু, কেনেকুৱা হৈছে নাজানো আৰু, থৈ দিছোঁ অলপ সময়ৰ পিছত বনাম। এতিয়া ঢাকি থৈ দিছোঁ, এতিয়া আকৌ মই বৰপিঠাকেইটা ওচৰলৈ আহিছোঁ। ফাৰ্ষ্ট বৰপিঠা বনাম, পিঠা ঠিক নাই আজি। ফুলি আহিছে, ফুলি আহিছে, ফুলি আহিছে ন। লৰাই দিব লাগে চাগে, খাই থাকক। এয়া মোৰ চাইজ টাইজ নোহোৱা পিঠাবোৰ ৰেডি হৈ আছে। এইটো চাওক, এইটো কেনেকুৱা কি চাইজ আছে মই নাজানো আৰু। এয়া ৰেডি হৈ আছে আৰু, ভয় ভয়কৈ বনাই আছোঁ আৰু। সেইটো এটা কি হয় ঠিক নাই আৰু, এয়া এইটো উল্টা পুল্টাকৈতো বনাইছোঁ বনাইছোঁ, খাবলৈ কি হয় নাজানো আৰু। টেষ্ট কৰাম বাৰু, টেষ্ট কৰাই আছোঁ, ৰখিব। এয়া মোৰ পিঠা ৰেডি হৈ গ'ল, আৰু পিঠা টেষ্ট কৰিবা তুমি, খাইছা এটা বাৰু, গৰম আছে, খানা এটা খাইছোঁ, কি হ'ব ঠিক নাই আৰু। চাইজটোতো নাইয়ে পিঠাৰ, চাইজ বা একো নাই। কি নাই ইমান ভাবি আছা? মাষ্টাৰ চেফ খুৰাৰ ৰিজাল্টটো দিম তোমাক, মস্তিয়ে হৈছে খাইছোৱা। ধুনীয়া হৈছে, ধুনীয়া লাগিছে, ধুনীয়া লাগিছে বনাবলৈ ইমান টাইম নালাগে, কিন্তু যোগাৰ কৰোঁতে বহুত টাইম লাগে, বেছিকৈ মই এইটো নহয় বুজাওঁতে বহুত টাইম লাগে। মাহঁত আহিব, এতিয়া ফোন কৰিছে আহিব, এতিয়া সেইখিনি মই কাটি লওঁ জলদি জলদি। কাটিলে আজি কি চিকেন বনাম আপোনালোকক দেখাইছোঁ, আৰু মাংস মই বনাব লাগিব, আৰু কি কি বনাম আজি দেখাইছোঁ, চাই থাকক। আহিবাই গ'ল, এই সৰু সৰু পিচ কৰি আছে, আধাখিনি ড্ৰাই ফ্ৰাই কৰিম, আধাখিনি মই বনাম বাটাৰ চিকেন। ভাল পোৱানে বেয়া পোৱা বাটাৰ চিকেন? বহুত ভাল পাইছোঁ।
Ahi pek, oh iya aku ya kira nih sih, uai. Ada kun, eka hero dah like domain dah ne. Ezo mur sasma asli le. Mur. Hmm. Mana dia ada kun? Ini yang masuk nukah kaya hati, jolak ya hati. Hei ya, mahi, ada itu konok. Ya kira nih sama. Ya. Ada yang tali. Hmm, kaya ni mana mahi mau beli apa mita ni lah. Hmm. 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 Ya, saya bawa nasi. Ya, sari di. Oh, hei, gol bata sekian ready. Ini chicken rice ini. Ini. Dim kita apa? Khabane khabane khana ready hoy gol ya butter chicken ya papor ya nemu ya masalat ya bengena fry aru ya mix bhaji akan banai chhu aru aru ya ya chili chicken dry fry khine jan aiya aji khana aji ekhini banai chhu okole okole ji paisu sai aisu mewat ya Kandi sa dono. Hmm? Duk lagi sa. Duk le puti. Aja apa? Hmm? Duk mana sabtu dia? Sabtu dah. Sabtu dah mah. Gaulnya dah mungkin kalau capna. Mau kubur. Ada zala di bawah. Gaulnya tu belum masuk sebagai. Hmm? Ada gaulnya tu belum masuk sebagai zala di bawah. Hmm. Cuman hal lagi tu. Bye bye. Bye-bye, takah aku tuh minum. Tunggu saya lagi, Mbak. Hmm? Tunggu saya lagi. Bye-bye. Bye-bye. Orang mau bye-bye, kita saya boleh nampak apa tuh kamu. Nanti korang hepai kalau kali video bunuhan hole aku. Aziz, kami hanya so kendo gituan apa kita lalu bahas. Allah pisar bahuut manu, by the way, biar hal sekarang sakit dolar bulu sabar ya. আমার সম্বোধনা অনুষ্ঠানটি আমি আরম্ভ করব বিচাৰিছো এতিয়া ঘৰ আহি পাই গলো আৰু এইটো ভিডিও মই ইমানতে সামৰণি মাৰিছো আশা কৰো সকলোৱে চাই ভাল পাব বাই বাই